তিৱা জনগোষ্ঠীৰ আন এটি নৃত্য হৈছে লাংখন ফুজা মিছাৱা। লাংখন ফুজা মিছাৱা তিৱা জনগোষ্ঠীৰ অন্যতম জনপ্ৰিয় উৎসৱ। এই উৎসৱ বছৰটোৰ আহিন কাতি মাহত অনুষ্ঠিত কৰা হয়। মানুহ জীয়াই থাকিবলৈ বুঢ়া ৰামচা দেৱতাক সন্তুষ্ট কৰিবলৈ পূজা কৰা উৎসৱ। এই পূজা কৰিলে মাৰি মৰক, বেমাৰ আজাৰ, অভাৱ অনাতন আলৈ আহুকালৰ পৰা ৰক্ষা পাব পাৰি বুলি জনবিশ্বাস আছে, আৰু সেইবাবেই এই লাংখন ফুজা উৎসৱ পালন কৰা হয়। তিৱাসকলৰ অন্যতম ফৈদ ৰংখৈ, আমনি, আমচাই আৰু মাৰজং আদি ফৈদৰ ভিতৰত এই উৎসৱ উদযাপন কৰা হয়। Yeah.